জনী বুঢ়ী আছিল তাই এজাক গৰু ৰাখি গাখীৰ ছালৰ খেৰবোৰ উৰুলি গৈছে দেখি উৰুলি বৰষুণত পানী পৰে এদিন ডাৱৰীয়া ৰাতি তাই খাই বৈ উঠি শুবলৈ ধৰোতে ও প্ৰভো দীঘল ঠিঙিয়া নাপায় যেন এই চাঙত উঠি শুই থাকিল সেইদিনা ৰাতি এটা চোৰে বুঢ়ীৰ গৰু চোৰ কৰি নিবলৈ বুলি আহি গোহালিৰ কাষতে লুকাই বহি বুঢ়ী শুবলৈ বাট চাই আছিল এটা বাঘেও বুঢ়ীৰ গৰু খাবলৈ মন কৰি এন্ধাৰে মন্ধাৰে মনে মনে বহি গোহালিৰ গৰু জাকৰ মাজত সোমাই বুঢ়ী শুবলৈ বাট চাই আছিল বাঘ আৰু চোৰে দুয়ো বুঢ়ীয়ে কোৱা সেই কথাষাৰ শুনিলে কিন্তু দীঘল ঠেঙীয়া মানে কি সিহঁতে বুজিব নোৱাৰি ভাবিবলৈ ধৰিলে দীঘল ঠেঙীয়াটো বাকী বুঢ়ীৰ ভাল ঘুমতি আহিল চোৰে গৰু চুৰ কৰিবলৈ গোহালিত সোমাল চোৰে ভাবিলে কোনটো গৰু ভাল কোনটো গৰু বেয়া এন্ধাৰে মধাৰে কেনেকৈ চিনিম এনেকে যিটো গৰু তাৰ টিকাত হাত দিলেই জপিয়াই উঠিব সেইটোৱেই নিশ্চয় চেঙা আৰু ভাল হ'ব ইয়াকে সি থিৰ কৰি এটা এটাকৈ গৰুবোৰ টিকাত হাত ফুৰাবলৈ ধৰিলে সেইদৰে সি হাত ফুৰাই চাই ফুৰোতে বাঘটোৰ টিকাত হাত পৰিল বাঘটো জপিয়াই উঠিল চোৰে ভাবিলে এইটো বৰ চেঙা গৰু ইয়াকে নিব লাগিব ইয়াকে ভাবি সি বাঘটোৰ নেগুডালত পকাই দি তাক খেদি লৈ যাব খোজোতেই বাঘে ভাবিলে এইটো বুঢ়ীয়ে কোৱা কিবা দীঘল ঠেঙীয়াহে মোক পালে এই ভাবি বাঘে আকৌ জাঁপ মাৰি উঠিল চোৰে ভাবিলে ই কম গৰু নহয় ইয়াৰ পিঠিত নুঠিলে ইয়াক লৈ যাব নোৱাৰিম ইয়াকে ভাবি চোৰে জাঁপ মাৰি পিঠিত উঠিলে বাঘে ঠিক তাক দীঘল ঠেঙীয়াই ভালকৈয়ে পালে বুলি থিৰ কৰি গোহালিৰ পৰা ওলাই কৰি লৰ মাৰিলে চোৰেও গৰুটোৰ কেৰামতালি দেখি বুজিলে সি গৰু নহয় কিবা দীঘল ঠেঙাহে যি মোক সঁচাকৈয়ে দীঘল ঠেঙাহে পালে দুয়ো দুয়োকো দীঘল ঠেঙীয়া ভাবি ভয়ত সৎমত খাই চোৰক পিঠিত লৈ বাঘে ঢাপলি মেলি হাবিত সোমাবলৈ ধৰিলে চোৰে মৰু জিউকৈ বাঘৰ গলধনটো কোটাই ধৰিলে তেতিয়া বাঘে ভাবিলে অ ই দীঘল ঠেঙীয়া নহয় বাঘ মোটোক আহে বাঘে ভয়ত আৰু বেগাৰে লৰ দিবলৈ ধৰিলে চোৰে বাঘক ঘৰ মুকুটাইও ৰাখিব নোৱাৰি বাঘৰ নেগুৰত হাত পৰিল বাঘৰ লৰ আৰু চৰিল লৰ কোবত চোৰটো বাঘৰ পিঠিত আৰু ৰব নোৱাৰি বাঘৰি মাটিত পৰিল কিন্তু সি বাঘৰ নেগুৰডাল ইমান বজ্ৰলেৰে ধৰিছিল যে নেগুডাল চোৰৰ হাতৰ মুঠিতে পেপা কাঁহী ৰ'ল বাঘ লৰ মাৰি সাৰিল সি হাবিৰ ভিতৰত পাই অলপ উশাহ লৈ হাবিলে তাক বাঘ মুকুটাই নহয় এপা কঁহাহে পাইছিল ফালে চোৰে হাতত নেগুডাল পিটিকি চিটিকি চাই দেখিলে যে সেইডাল গৰুৰ কি আন জন্তুৰ নেজ নহয় বাঘৰহে নে তেতিয়াহে তাৰ ভয় লাগিবলৈ ধৰিলে ৰাতি তেতিয়া ভালেমান আছিল সেইদেখি সি ৰাতিটোৰ বাকীডোখৰ কটাবলৈ ওচৰৰে আম গছ এজোপাত উঠি ইফালে বাঘে হাবিত সোমাই তাক পেপা কঢ়াই পোৱা কথা তাৰ লগৰীয়া ভাই বন্ধুহঁতক ক'লে সিহঁতে গুণি কাঠি থিৰ কৰিলে যে সেইটো বৰ লাজৰ কথা হ'ল সিহঁত বনৰ ৰজা এতেকে সিহঁতৰ লগৰীয়া ভাই ৰজা এজনক পেঁপা কঢ়াই পোৱা সেই বাঘটোৰ মাথোন নেতালহে গৈছে সিহঁতৰ কিন্তু অপমানত নাক কাণ কটা যাব আৰু তাৰ বাহিৰেও পেপা কহা বুলি যদি কোনো জন্তু সিহঁততকৈ বলি হৈ ওলায় তেন্তে সিহঁত ৰজাৰ শৰীৰৰ পৰা গৈ খৰিৰ ভাৰী পানী ভাৰীৰ শৰীৰত পৰিবগৈ সেইদেখি সকলোবোৰ বাঘহে লৰালৰিকৈ মেল পাতি ইয়াকে ঠিক কৰিলে যে অলপো পলম নকৰি এতিয়াই সিহঁতে পেঁপা কঢ়াৰ বিৰুদ্ধে যুঁজ যাত্ৰা কৰি যোৱাটো উচিত দুই কুৰিমান বাঘে পেঁপা কঢ়াক বিচাৰি ফুৰিলে কিন্তু ক'তো সিহঁতে পেঁপা কহাক নেদেখিলে শেষত এটা বাঘৰ চকু সেই আমজোপাৰ আগত পৰিল সি পেপা কহাক তাত বহি থকা দেখিলে সেইটো পেঁপা কঢ়া বুলি আঙুলিয়াই দেখুৱালে আটাইবোৰ বাঘে একেবাৰে হাউলি মাৰি উঠিল পিছুপৰ সিহঁতে ভাবি চিন্তি বুদ্ধি এটা সাজিলে পেপা কহাক ঢুকি পাবলৈ সিহঁতে এটাৰ পিঠিত এটা কেইটো পিঠিত আন এটা সেইদৰে উঠি উঠি খল চোৰে ভাবিলে এতিয়া সৰ্বনাশ এতিয়াহে বিপাঙে মৰিলো তৎক্ষণাত চোৰেও এটা বুদ্ধি উলিয়ালে সি দেখিলে যে নিচেই তলত পেঁপা কঢ়াই পোৱা বাঘটো সেই নেগুৰ সৰা বাঘটোক চুৰটোৱে গলগলীয়া মাতেৰে মাত লগালে সৰা বাচি বাচি সৰা বাঘহে ভাবিলে আকৌ পেঁপা গোহাঁই আনটোক এৰি পোকেহে ধৰে নেকি ইয়াকে ভাবি সি কুটি পুঠি হেৰুৱাই হাবিৰ ফালে লৰ মাৰিলে সি তেনে কৰিলে তাৰ পিঠিত এটা এটাকৈ উঠি ওখ হৈ যোৱা আটাইবোৰ বাঘ ফল ফলকৈ মাটিত সৰি পৰিল সিহঁতেও আমাকো পেঁপা কঢ়াই পালে বুলি ভাবি বৰকৈ ভয় খাই তৰা নৰা ছিঙি লৰি হাবিলৈ পলাই গুচি গ'ল চোৰে ৰাতিটো তাতে থাকি পুৱাতে গছৰ পৰা নামি তাৰ ঘৰলৈ গুচি আহিল আৰু তেতিয়াৰে পৰা সি চোৰ নকৰোঁ বুলি শপত খালে ভিডিঅ'টো চাই যদি ভাল পালে এটা লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব